নমস্কাৰ সকলোকে আন্তৰিক স্বাগতম ইতিমধ্যে যোৱা নিশা ঘোষণা হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ছেকেণ্ড ছেমিষ্টাৰ পৰীক্ষাৰ ফলাফল আপোনালোকে চাব পাৰে বি এ অনাৰ্ছ চি বি চি এছ ছেকেণ্ড চেম ৰেগুলাৰ চি বি চি এছ ছেকেণ্ড চেম বি এছ চিৰ অনাৰ্ছ আৰু ৰেগুলাৰ দুটাৰে ৰিজাল্ট আছে আৰু বি কমৰো অনাৰ্ছ আৰু ৰেগুলাৰ মডত দুটাৰে মানে ৰিজাল্টটো ইয়াত দিয়া হৈছে এতিয়া কথাটো হ'ল যে ৰিজাল্টটো আপোনালোকে কেনেকৈ চাব তাৰ কাৰণে আপুনি ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিব ক্ৰম ব্ৰাউজাৰ অ'পেন কৰাৰ পিছত আপুনি জি ইউ প'ৰ্টেল লিখি দিব জি ইউ প'ৰ্টেলত ক্লিক কৰাৰ লগে লগে তলত চাব জি ইউ ৰিজাল্ট ইয়াত ডাইৰেক্ট ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপুনি অন্য এটা এনেকুৱা পেজত আহি পাব ইয়াত আহি পোৱাৰ পিছত কি কি চিলেক্ট কৰিব যিটো চাব ৰিজাল্ট টাইপ ইয়াত ৰিজাল্ট থাকিব একাডেমিক চেচন দুহেজাৰ একৈছ আৰু বাইছ কৰি ল'ব ছেমিষ্টাৰ ইয়াতে ঠিক ঠিক কৰিব আৰু ইউ জিত ক্লিক কৰাৰ লগে লগে তলত আহিব ৰিজাল্টৰ লিষ্ট গতিকে এনেকৈ ধুনীয়াকৈ চি বি চি একেণ্ড চেমৰ ৰিজাল্টটো চাব পাৰিব যদি ভিডিঅ'টো ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ